মোর সংগীত যাত্রা। এইবাৰৰ অতিথি সুকণ্ঠী গায়িকা হান্তাউজীৰ। হান্তাউজীৰে জন্মসূত্ৰে লাভ কৰিছিল এটি শাস্ত্ৰীয় সংগীতৰ পৰিৱেশ। তেখেতৰ পিতৃ আছিল শাস্ত্ৰীয় সংগীতৰ এগৰাকী সাধক। তেখেতৰ তত্বাৱধানত আৰম্ভ হৈছিল কন্যাৰ সংগীতৰ আদিপাঠ। হান্তাউজীৰ এনেবোৰ মধুময় স্মৃতিৰে এইবাৰ সজাই তোলা হৈছে মোৰ সংগীত যাত্ৰা। এয়া পঞ্চম খণ্ড। আমি আজি আপোনাৰ লগত পঞ্চম খণ্ডৰ কথা বতৰা পাতিম। আচ্ছা আচ্ছা, ঠিক আছে। চাৰিটা খণ্ড পাৰ হৈ গল। পাৰ হৈ গল কেনেকে গল গমেই নাপালো, কথাবিলাক কেনেকে উলিয়াই লৈছা মই নাজানো। এই চাৰিটা খণ্ড জীৱনৰ বহু কথা উল্লেখ কৰিছে, কিন্তু বহু কথা থাকি যায় আৰু সেইকাৰণে কেতিয়াবা কেতিয়াবা আকৌ আৰু কিছু কথা কবলৈ মানুহৰ মন থাকে। ডেফিনেটলি থাকে। হয়, যি কি নহওক, ৰেডিঅ'ত আপোনাৰ প্ৰথম সংযোগ হৈছিলে আকাশবাণী গুৱাহাটী কেন্দ্ৰত, গতিকে ৰেডিঅ'ৰ কথাও বহুত কবলগীয়া আছে নিশ্চয়। আৰু আপুনি আগৰটো খণ্ডত অকণমান উন্নতি আছিলে, মই কিন্তু বাধা দি ৰাখিলো আপোনাক। আজি আমি ৰেডিঅ'ৰ কথাৰে আৰম্ভ কৰো। আপুনি সেই প্ৰথম আহি কাক লগ পাইছিলে? তেতিয়া দেউতাৰ লগত আহিছিলো দেই। আৰু দেউতা আকাশবাণীৰ লগত কেতিয়া জড়িত আছিল? দেউতা মানে অডিশ্যন বোৰ্ডৰ মেম্বাৰো আছিল দেউতা। পিছত আহিছে দেই, মই যেতিয়া দিছো তেতিয়া সেই সময়ত নাছিল দেউতা। তেতিয়া আহি পেলাই এই মুকুল খুৰা, পুৰুষোত্তম দাস, এইবিলাক দেউতাৰ লগত আগৰ পৰা চিনাকি, আৰু এই দেৱেন শৰ্মা দেউতাৰ লগৰ, এইবিলাক এইবিলাক শ্ৰদ্ধাৰ শিল্পীসকলক পাইছিলো। গতিকে মই ছোৱালী, গতিকে মোক তেওঁলোকে মানে কি আৰু নিজৰ ছোৱালী নিচিনাকে মৰম কৰিছিলে, হেৰি কৰিছিলে। আৰু প্ৰথম যিটো মোৰ স্পেচিয়েল প্ৰগ্ৰাম হৈছিলে সেইটো সেই মুকুল খুৰাই কৰিছিলে। তেতিয়া সেই মই আগৰ এটা খণ্ডত কৈছো এইটো কথা, তেখেতৰ সেই গাইছিলো। তাৰপিছত দেৱেন খুৰাৰ তলতো মই ক্লাছিকেল টাইপৰ গান গাইছিলো। আৰু হেৰি বিপুল দা, বিপুল দাৰ বহুত ধুনীয়া ধুনীয়া মই গান গাইছো। বিপুল বৰুৱাৰ কথাখিনি আমি পাতিম, অকণমান শেহলৈকে যাম। আচ্ছা, আৰু ৰমেন চৌধুৰী, ৰমেন দাৰ, অনুপম দা, অনুপম দাৰ সেইটো মই গাইছো। যিহেতু অনুপম দাৰ সেইটো মই আমাৰ ৰেডিঅ'ৰ কাৰণে ৰমেন বৰুৱাই আপোনাক গাইছে, গাইছিলে ৰমেন বৰুৱাও। প্ৰত্যেকজন ব্যক্তিৰ ক্ষেত্ৰত যিসকলক পাইছিলে তেখেতসকলৰ প্ৰত্যেকৰে নিজস্ব এটা ধাৰা আছে, চবৰে নিজস্ব ধাৰা আছে। মই মানে শিকিছো তেখেতসকলৰ পৰা বেলেগ ধৰণৰ। মোৰ খালি সেইটো এটা দুখ থাকি গল, তেওঁ ৰমেন বৰুৱাৰ তেখেতৰ চিনেমাত গাব নোৱাৰিলে। তেখেতসকলৰ লগত ইয়াত যিবোৰ গীত আপুনি পৰিৱেশন কৰিছে বা আমাৰ শ্ৰোতাই সদায় শুনি আছে, প্ৰত্যেকৰে যিবিলাক প্ৰভেদ আছে অকণমান উল্লেখ কৰিব নেকি? চবৰে বেলেগ ধৰক। এতিয়া ৰমেন দাৰ সুৰবিলাকত মই আমাৰ সেই নেচাৰেল মানে যিটো প্ৰকৃতিৰ ওপৰত মই খুব গুণ পাওঁ ৰমেন দাৰ সুৰবিলাকত। সঁচাকে আছেও যিমানবিলাক গান মই শুনিছো, যিমানবিলাক সুৰৰ পৰা শুনিছো তেখেতৰ গানত, সেইবিলাক বৰ সুন্দৰকে মানে নেচাৰেলি ওলাইছে। নেচাৰেল মানে বস্তুটো পাওঁ, মানে মাটিৰ গুণ থকা কিছুমান গান মানে ঢেৰ গান আছে তেওঁৰতো, বহুত গান আছে ন বেলেগে গোৱান। মানে মই এইবিলাক গান খুব ভাল পাওঁ, এই নমিতা বাইদেৱে গোৱা ধৰক এইবিলাক। আপুনি নিজে গোৱা গান কিবা মনত পৰে নেকি? নাই, মই নিজে গোৱা তোমাক পিকচাৰটো গাবলৈ সুবিধাই নাপালো। ৰেডিঅ'ৰ গান মই গাইছো তেখেতৰ, এতিয়া মনত নাই, অকমান লিৰিক্সটো পাহৰি গৈছো। বেলেগে গোৱা গানোতো গাইছো ন, গাঁৱতো ফাংচন বিলাকত আগতে তেনেকে ধৰক এইটো লাজ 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 ভণ্টি নকৰিবা, এইটো এটা বিৰাট পপুলাৰ, শুনিছে চাগে নমিতা বাইদেউ গোৱা এইটো গান। এইটো কিনো মৰমৰ জৰি, এইবিলাক গান মানে ইমান ৰমেন বৰুৱাৰ এইবিলাক গানে আপোনাক যথেষ্ট প্ৰভাৱ কৰিছে আৰু বহুত গাইছো এইবিলাক গান। এই তেনেকে মই কৈছিলো যে আগতে মই বাথৰুমত সোমাই বা খালী ৰুমত সোমাই পেলাই নিজৰ মাতটো ইকো নিচিনা পাওঁ, এইবিলাক গানেই গাই গাই নিজে শিকিছো। ৰমেন চৌধুৰী, ৰমেন চৌধুৰী, ৰমেন দাৰ, ৰমেন চৌধুৰীৰ মই পৰিচালনাত এটা বনগীত এটা তেওঁ এটা হেৰি কৰিছিলে, বনগীতৰ বহুত পুৰণা পুৰণা বনগীত উলিয়াই পেলাই আৰ্কাইভ সংৰক্ষণ কৰিবৰ কাৰণে কৰিছিলে, আমাৰ ষ্টুডিঅতে কৰিছিলে। তাতে ময়ো গাইছিলো যে দুটি গীত, এটা আছিলে হেৰি একদম পুৰণা কোনোবা আৰ্টিষ্ট গাইছিলে, নামটো পাহৰিছো, শুনা নাই কোনো গীতটি আছিলে, এটা এনেকুৱা চতিয়া শিলতে জাকৈ মাৰি আছে, পাহৰি গৈছো বৰ, দাৰাৰি দাৰানা দাৰাৰি দাৰা দানা
চতিয়াশিলতে পাহৰি গৈছো একদম বনগীত প্ৰথম গাইছিলে আপুনি সৰুতে গাইছো মানে ৰেকৰ্ডেড এইটো প্ৰথম এইটো ৰেকৰ্ডেড প্ৰথম আছে এইবিলাক গান থাকি গৈছে মোৰ তাত আছেও আৰু ময়ো কৰ্মশালাত এইবিলাক গান শিকাইছো এই গীতবিলাক মানে ৰমেন অনুপম অনুপম দাৰ সংগীত প্ৰচলন মই গাইছো বহুত বিশেষকৈ আমাৰ অনৰাইডৰ যিটো সোণালী জয়ন্তী দিৱস আছিলে সেইবছৰ মোক মোৰ সৌভাগ্য হৈছিলে আমাৰ শ্ৰদ্ধাৰ তফজুল আলছাৰ লিখা আৰু অনুপম দাই সুৰ কৰা এটাটো বাজিয়ে থাকে সোণালী চৰাইটি পদুলি মুখত দাদা দিদি গীত গাই গাই এই কথাবোৰ পাহৰি যাওঁ কিন্তু অনুপম দাৰ বহুত গান গাইছো মই কমাৰ্চিয়েলি কেছেট কেছেটৰ এতিয়া আমি মই যে আপোনাক বাধা দি ৰাখিলো বিপুল দাৰ কথা কওঁতে বিপুল দাৰ কথাটো মই কেলেই আপোনাক সেইখিনি সময়ত মানা কৰিলো বিপুল দাৰ পিতৃ হল মুকুল বৰুৱা আপোনাৰ সৌভাগ্য হৈছিলে মুকুল বৰুৱাৰ পৰিচালনাটো গোৱা আৰু বিপুল বৰুৱাৰ পৰিচালনা দুইজনৰ মাজত পাৰ্থক্য কি কি মোক প্ৰথমতে সেইটো কওক আমাৰ শ্ৰোতাই জনাৰ কাৰণে পাৰ্থক্য মানে পাৰ্থক্য মই বিপুল দাৰ সুৰবিলাক বহুত বেছি নোটৰ কাৰোবাৰ মেলোডিয়াছ মানে বেলেগ ধৰণৰ আৰু মুকুল বৰুৱা বহুত চিম্পল চিম্পল গতিকে আৰু সেইখিনি সময়ত তেনেকুৱা ধৰণৰ গানেই মানে চিম্পল টাইপৰ ধৰক এইটো গান ভাল লাগে কিয় মোৰ বৰষুণ দিলে কলিয়া ডাৱৰে তোৰ আকাশ চানিলে মেঘ গৰজনে ধুমুহা আহিলে এইটো গান মুকুল খুৰাৰ আছিলে তাৰপিছত বিপুল একেটা গানকে যদি বিপুল বৰুৱাই কৰিলেহেঁতেন কেনেকে বেলেগ হলহেঁতেন মেলোডি বেলেগ ধৰণৰ আপুনি কি ভাবে খুব ভাল পাওঁ দেই সঁচাকে মোৰ খুব ফেভৰেট কম্পজাৰ নাই নাই মই কব নোৱাৰিম কিন্তু বিপুল দাৰ সুৰ এটা মোৰ মানে পিছত বিপুল দাৰ মানে সুৰৰ শৰাই পৰিছিলটো স্পেচিয়েল প্ৰগ্ৰেম তেওঁ তেতিয়া এই গীতটো মোক গোৱাইছিলে এই গীতটো খুব মানে ৰেডিঅ'ত সেইবছৰ বোলে শ্ৰেষ্ঠ গীত বুলি হৈছে বুলি বিপুল দাৰ কোৱাহে গম পাইছো দেই তোমাৰ আশাবোৰ যদি মোৰ জীৱনৰ নাখাতে ৰয় তোমাৰ হৃদয় নদী যদি মোৰ সুৰেৰে সাগৰলে বয় তোমাৰ আশাবোৰ যদি জীবন রাখাতে রয় যদি জীবন রাখাতে তোমার খাবু যদি জীবন
সুন্দৰ কম্পজিচন নহয়। আৰু তেতিয়া মোৰ লগত দেউতাও আছিলে আৰু মুকুল খুৰাও আছিলে, সেই ৰেকৰ্ডিংটোৰ কথা মনত পৰে ইয়াত ইয়াৰে ভিতৰত। সেইখিনি সময়ত এটা গান হৈ গ'ল, হৈ যোৱাৰ পিছত একদম হেৰিয়ে মুকুল খুৰা আৰু দেউতাৰ কথা বুজে বল, তাৰমানে তেওঁৰ ল'ৰাৰ বিপুল দাৰ এইটো প্ৰথম হেৰি আছিলে নেকি, এই যে পাছ কৰাৰ পিছত যে গোৱাই সেইটো প্ৰথম আছিল নেকি মই নাজানো, মনত এনেকে কৈছে যে বল আমি কেণ্টিনত চাহ খাব যাওঁ। কেণ্টিনত মানে আমাকো লৈ গৈছে বিপুল দাও, আমি চবে একেলগে চাহ খাইছো আৰু ফূৰ্তিতে। তেওঁ ল'ৰাৰ সুৰত মই গালো, দেউতাৰ সুৰত গালে, ল'ৰাৰ সুৰত গালে, আৰু ৰেকৰ্ডিংটো মোৰ পুৰা মনত আছে কেণ্টিনত গৈ পেলাই খোৱা ৰেকৰ্ডিং হোৱাৰ পিছত। যি কি নহওক ৰেডিঅ'ত আৰু এইসকলৰ বাহিৰে কাক কাক লগ পাইছিল? আখতাৰ খাব তেওঁলোকে যে বজাইছিল, নমস্য ব্যক্তি আছিলে, যেতিয়া আমি গাওঁ যে এইবিলাক জেনেৰেল প্ৰগ্ৰেমৰ গানবিলাক, তেওঁলোকেতো সেই মুহূৰ্ততে মিউজিক বজায় ন, এবাৰ মানে হেৰি কোনোতো ইয়াতে ৰিহাৰ্চেল তেল তেনে কথাই নাই, স্কেলটো দিয়া হ'ব। প্ৰভাত শৰ্মাক পাইছিলে আপুনি? একদম সৰুৰ পৰা পাইছো, ৰমেন কৰিয়ান বজাইছিলে, কি সুন্দৰ মিউজিক, একো ৰিহাৰ্চেল নাই, কিন্তু তেতিয়াই পাৰ্থ চৌধুৰীক পাইছিলে, পাৰ্থক পাইছো, পাৰ্থ সৰু জনি যোছে বাপৰে দা, সেইবিলাকতো একদম নমস্য ব্যক্তি। আৰু তেখেতক লাগে চেতাৰ, আখতাৰ খাঁ চেতাৰ বজাইছিলে, তাবলা বজাইছিলে হেৰি পাণ্ডে, পাণ্ডেজী বজাইছিলে, পিছত হেৰিহঁত আহিছে, কিন্তু পৱন বৰদলৈহঁত পিছত পিছত আহিছে। সেইসকল নমস্য ব্যক্তিক লগত তেওঁলোকৰ পৰা বহুত শিকিছো, ধৰা গান গাই আছো তেতিয়া লাইভ গাই আছো, মিউজিক বজাবৰ হ'ল, মিউজিকটো শেষত আৰম্ভ কৰিবলৈ এইবোৰ দেখাই থাকে চিন এনেকে সেইফালৰ পৰা, তেওঁলোকেও বহুত কোঅপাৰেট কৰে আমাক, তেতিয়া আমি নতুন ন, আৰু লাইভ গোৱাটো বহুত ডাঙৰ কথা আছিলে, লাইভ যি গাইছো তাকে ব্ৰডকাষ্ট, কাহিলেও ব্ৰডকাষ্ট হ'ব বা যদি ভুল হয় ব্ৰডকাষ্ট হ'ব, এনেকুৱা ধৰণৰ কথা, কিমান চিনচিয়াৰ, তেতিয়া চিনচিয়াৰ হ'ব লাগিব। আৰু এজন শ্ৰদ্ধাৰ শিল্পীৰ কথা নকলেই নহ'ব, জেপিদা, জেপিদাৰ কম্পজিচন বহুত গাইছো, ৰেডিঅ'টো গাইছো, কেছেটতো গাইছো, বহুত একেলগে ষ্টুডিঅ'ত কাম কৰিছো, আৰু বিহুৰ সময়ত বহুত প্ৰগ্ৰেম কৰিছো তেওঁৰ লগত, আৰু মানুহজনক এনেও খুব ভাল লাগে, মৰমীয়াল, আৰু নিজৰ ভণ্টিৰ নিচিনা ব্যৱহাৰ কৰে। এনেকে আৰু বহুত আছে যাৰ কথা মোক ক্ষমা কৰিব কাৰোবাৰ যদি কোৱা নাই, বহুত সকলোৰ লগত যিমানসকল শ্ৰদ্ধাৰ শিল্পী আছে মোৰ ভাগ্য হৈছে বহুতৰ লগতে কাম কৰাৰ, কাৰোবাৰ নাম হয়তো থাকি যাব পাৰে, যাতে ক্ষমা কৰি দিয়ে। সেই একেটা সময়তে আপোনাৰ কিবা ধৰণৰ কাম কাজে হৈছিলে, এক হল আপুনি ইউনিভাৰ্চিটিটো পঢ়ি আছে, বিয়াও হল, বিয়া হল, চিনেমাটো গালে, গালো, ল'ৰা ছোৱালীৰো সংসাৰ হল, আহিলো, ষ্টুডিঅ' হল, ষ্টুডিঅ' হল, সেইখিনি সময়ত বহুত সেইটো ষ্ট্ৰাগল, সেই ষ্টুডিঅ'ৰ পিৰিয়ডটো আপোনালোকৰ এটা একেবাৰে সাংঘাতিক প্ৰভাৱ, মানে তেতিয়া বিয়া হল, এতিয়া এওঁ আচলতে হেৰিত কাম কৰিছিলে, এফচিএইত কাম কৰিছিলে, কিন্তু কাম কৰা দৰমহা মই এমাহৰহে দেখিছো নেকি, আৰু দেখা নাই মই, কাৰণ এনিটাইম সেই ষ্টুডিঅ'ত কাম কৰে, জ্যোতি চিত্ৰপথ আছিল তেতিয়া, তেতিয়া প্ৰাইভেট ষ্টুডিঅ' নাছিলে, তাৰপিছত তাৰপিছত নিজে ভাবিলে যে নিজে ষ্টুডিঅ' কৰাৰ কথা, কাৰণ কলিকতাত গৈ গৈ ৰেকৰ্ডিং, তাৰপিছত তাত গৈ গৈ তেওঁ শিকিছিলেই অলৰেডি, তাৰপিছত এটা মেচিন পালে, সেই মেচিনটোৱেদি আমাৰ ষ্টুডিঅ'টো আৰম্ভ হ'ল, সেইটো এটা বহুত ডাঙৰ জাৰ্ণি গৈছে আমাৰ, সংকট বহুত বেছি আহিছিলে, আনকি কিমান পইচা লৈ পেলাই মানে ষ্টুডিঅ' বনাবলৈ আৰম্ভ কৰিছে, ৰিক্স লৈছে বহুত, কিন্তু দেখিছো মই এজন যে কেনেকে মানে নিজৰ ওপৰত ভৰিৰ ওপৰত নিজৰ ভৰিৰ ওপৰত থিয় হৈ পেলাই এইখিনি হ'ব পৰা মই দেখিছো, তাৰ আগৰ পৰাটো বহুত কৰিছে, কিন্তু মই যিখিনি সময়ৰ পৰা লগ পাইছো এওঁ মানে নিজে নিজক গ্ৰহা এজন মানুহ, মই এওঁৰ নিচিনা মানুহ মোৰ হাজবেণ্ড বুলি কোৱা নাই দেই, মই সঁচাকে বেলেগ ধৰণৰ মানে এনচাইক্লপিডিয়া বুলি ক'লে হ'ল, এতিয়ালৈকে তেওঁ তেতিয়াৰ পৰা সেইটো ষ্টুডিঅ'টো নিজেতো নিজৰ ভৰিত থিয় হৈ বনালে, আৰু মানুহৰ বিশ্বাস এওঁৰ ওপৰত, যিদিনাখনৰ পৰা ষ্টুডিঅ'টো আৰম্ভ হৈছে মানে গ্লাছ লগোৱাই নাই, সেইদিনাখনৰ পৰা মানুহ আৰম্ভ হৈছে, আৰু বুকিং থাকে ছমাহলৈকে জানে, মানে কোনো ফাক নাপায়, এনেকে দিন ৰাতি ধৰি ৰেকৰ্ডিং হৈছে, আৰু কিমান ল'ৰা ছোৱালী আমাৰ ষ্টুডিঅ'ৰ পৰা জন্ম হৈছে, এওঁ শিকালে মানে প্ৰতিষ্ঠিত হৈছে, প্ৰতিষ্ঠিতটো সেইবিলাকতো বহুত গোটেইখিনি প্ৰতিষ্ঠিত, মানে এতিয়া কৈ পেলাই মই নিজে প্ৰাউড ফিল কৰোঁ, সেইটো এটা ডাঙৰ চেপ্টাৰ কৈছে, দহ বছৰ বাৰ সেইখিনি সময় ষ্টুডিঅ' এটা মানে এটা নতুনকে মোৰ ল'ৰা জন্ম অদিতেক ল'ৰা বুলিয়ে ক'ব লাগিব, মই 25 ইয়াৰ্ছ আমি পাতিছো, গোটেই অসমৰ মানুহ আহিছে সেই হেৰিত, মানে কিমান যে ল'ৰা ছোৱালী তাত আৰম্ভ, জুবিনৰ পৰা আদি কৰি নতুন জুবিন বুলি বাৰু পপুলাৰ হ'ল কাৰণে জুবিনৰ নামটো কৈছো, কিন্তু চবখিনিয়ে চবৰে আৰম্ভণি অডিটেক ষ্টুডিঅ', কিন্তু আৰু চবৰে লাকি ষ্টুডিঅ' এইটো, গানৰ বুলি নহয় মিউজিচিয়ানৰো হয় আৰু ৰেকৰ্ডিষ্টৰ হয় সকলো, মই মানে এইটো প্ৰাউডলি ক'ব পাৰোঁ,
অসমৰ আগত মানে, কিন্তু তাৰ কাৰণে যিখিনি কষ্ট, যিখিনি স্বীকাৰ, সেইখিনি কিন্তু কৰিব লাগিব। আজি যদি কোনোবাই কোনো দেখা আজি দেখিছে ভূপেন দাই ডাঙৰ বিল্ডিং বনালে, কিন্তু সেই বিল্ডিঙৰ আঁৰত যিখিনি কষ্ট আছিলে, এটা এটা ইটাৰ এটা এটা তেজ ইটাৰ তেজ সোমাই আছে, যি কষ্ট এইটো মই দেখিছো। গতিকে সেই ধৰণেৰে হোৱাৰ পিছতহে প্ৰতিষ্ঠা হ'ব পাৰে, আৰু সেই ধৰণে আজি নৱ প্ৰজন্মই তেনেকে আগবাঢ়ি আহিব লাগিব, তেতিয়াহে ভৱিষ্যতলৈকে প্ৰতিষ্ঠিত হ'ব। সেইকাৰণে এওঁৰ পিছত বহুতখিনি ল'ৰা ছোৱালী ওলাইছে, এওঁৰ ওচৰত শিকিছে, আৰু শিকিবলৈ আগ্ৰহ কৰাৰ কাৰণে অলৰেডি আমি ইনষ্টিটিউট কৰিব লগা হ'ল, এখন মিডিয়া বুলি অডিটেক স্কুল, স্কুল অফ মিডিয়া স্কুল বুলি আমাৰ এখন ইনষ্টিটিউট আছে য'ত তেওঁ শিকায়। মানে বহুত ল'ৰা ছোৱালী ওলালে, এতিয়া ওলাইও আছে, আৰু বহুতখিনি বাহিৰত গৈও প্রতিষ্ঠিত হয়েছে।